হয়, আজি ঘোষণা করা যে এপিএসসি পরীক্ষা, এই পরীক্ষাত সুখ্যাতিতে উত্তীর্ণ হয়েছে বাহেতা চাৰিআলিৰ সমীপৱৰ্তী হাহাৰা গাঁৱৰ জিতজ্যোতি কলিতাই। ইতিমধ্যে কৰ পৰিদৰ্শক হিচাপে তেওঁ সুখ্যাতিতে উত্তীৰ্ণ হৈছে। অতি দৰিদ্ৰ ঘৰৰ যুৱক জিতজ্যোতি কলিতাই অতি সৰুৰে পৰা যথেষ্ট মেধাসম্পন্ন আছিলে আৰু যি তেওঁৰ ফলাফলক লৈ আনন্দিত হৈছে তেওঁৰ পৰিয়াল। মই তেওঁৰ ঘৰ উপস্থিত আছোঁ আৰু পুনৰবাৰ তেওঁৰ ওচৰলৈ গৈছোঁ। পোনপ্ৰথমে তেওঁ অভিনন্দন জ্ঞাপন কৰিলোঁ। ধন্যবাদ। কেনেদৰে প্ৰিপেৰেশ্যনটো? একচুৱেলি মই চাকৰি কৰিছিলোঁ, লগতে প্ৰিপেৰেশ্যনো কৰি আছিলোঁ। আৰু এই এপিএছচিৰ জাৰ্ণিটো মোৰ 2021ৰ শেষৰ পৰা ষ্টাৰ্ট হৈছিলে। তাৰ মাজত মই যোৱাবাৰ এপিএছচিৰ মেইনছত বিফলো হৈছিলোঁ আৰু তাৰপিছত এইবাৰ হৈ গ'ল আৰু ইনস্পেক্টৰ অফ টেক্সত। একচুৱেলি চেলেঞ্জ বহুতখিনি আছিলে। দেউতা যোৱা ফেব্ৰুৱাৰীত ঢুকালে আৰু দেউতা ঢুকোৱাৰ 15-20 দিন পিছতে মই প্ৰিলিমিনাৰী পৰীক্ষাটো বহিব লগা হৈছিলে। চেলেঞ্জবিলাক আছিলে, তেনেকৈ চেলেঞ্জবিলাকৰ মাজতে সেইবিলাকক লৈ কিনে আগবাঢ়িছোঁ। ঘৰখনো চাব লগা হৈছিলে, নিজৰ অফিচিয়েল ডিউটিখিনিও কৰিব লগা হৈছে আৰু লগতে অধ্যৱসায়টো চলাই গৈছিলোঁ। সমাজৰ হৈ মই যিটো অঞ্চলত ডাঙৰ হৈছোঁ, যিটো অঞ্চলত আছোঁ বৰ্তমান, তাক লৈ সপোন আছে। জেগাখিনিৰ যাতে মানুহখিনিৰ সহায় হোৱাকৈ মই কিবা কৰিব পাৰোঁ, তেওঁলোকৰ প্ৰয়োজনত মই সদায় থাকিম আৰু এই অঞ্চলৰে হৈ থাকিম আৰু নিশ্চয় আছোঁ লগত। কৃতিত্বটো সম্পূৰ্ণৰূপে মোৰ নিজৰ কষ্টখিনিতো আছে, লগতে মোৰ মা দেউতাই যথেষ্ট ত্যাগ কৰিছে ইয়াৰ কাৰণে, আৰু মোৰ শুভাকাংক্ষী সকলো, লগতে ভগৱানক। যুৱ প্ৰজন্মক ক'বলৈ গ'লে কষ্ট কৰক, যিটো সপোন দেখিছে সেই সপোনটো যেতিয়ালৈ পূৰ্ণ নহয় তাৰপিছত দৌৰি থাকক। কেতিয়াবা বিফলতা আহিব, বিফলতাৰ কাৰণে হাৰ মানিব নালাগে, নতুন উদ্যমেৰে লাগিলে নিশ্চয় সফল হ'ব। মাতৃ আছে, পুত্ৰৰ সফলতা আঁৰত সদায় মাকৰ যথেষ্ট অৰিহণা থাকে। এগৰাকী মাতৃ হিচাপে, সফল মাতৃ হিচাপে আপুনি কি ক'ব? মই বহুতেই সুখী আজি, কাৰণ কষ্টখিনি ফল পাইছে। বহুত কষ্ট কৰিছিল সি, দেউতাক ঢুকোৱাৰ পিছততো যথেষ্ট কষ্ট পাইছে, ঘৰৰ কাৰণে কষ্ট পাইছে, পৰিয়ালটোক চোৱা চিতা, তাৰ ওপৰত তাৰ চাকৰি বজাই ৰাখিব লাগিব, চবখিনি আৰু। সেইটোৰ কাৰণে মই খুবেই সুখী। ভাড়া ঘৰততো বহুত বছৰে হ'ল, আমাৰ 18-19 বছৰ হ'লে ভাড়া ঘৰত, নিজৰ ঘৰ এতিয়ালৈকে বনোৱাই পৰা নাই আৰু, বনোৱা নাই। মানে ঘৰ মাটি ল'লোঁ, দেউতাকক ঢুকোৱাৰ পিছত আকৌ যাবও নাপালোঁ ঘৰ মাটি নিজৰ ঘৰত। গতিকে এনেকৈ থাকি ল'ৰাটোক এনেকৈ মানে ডাঙৰ কৰিম বুলি মানে আশা লৈছোঁ আৰু। নিজৰ স্থায়ী গৃহ নথকাৰ পিছতো এগৰাকী যুৱকে এবছৰ আগতে তেওঁ দেউতাক ঢুকাইছিল, কিন্তু যথেষ্ট তেওঁ পৰিশ্ৰম কৰিছিলে এগৰাকী সুনাগৰিক হিচাপে সমাজত প্ৰতিষ্ঠা লাভ কৰিবলৈ। আৰু যেতিয়া আজি ফলাফল প্ৰকাশ পালে, ফলাফলৰ পিছত আনন্দিত হৈ পৰিছে মাতৃ পুত্ৰৰ লগতে অঞ্চলবাসী ৰাইজ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।